Assam Football Hunter Totabaranot, Lakhimpur Jila Kira Hunter Udugot, Nokari Club or Hojugot, Uttar Lakhimpur Sorkari Uttar Maitimi Bidaler Helpotar, Onositoha Prato, Gobind Mohan Deka, Our Prato Soilendonat Urofe Noni Seleng Horoni Lakhimpur Challenge, Noiko Football Produzugida Honor, Diabarehoa Suranta Produzugida Honey Onositoi, Suranta Produzugida Honey, Assam Police or Assam Rajik Bidut Porikoder Mazat Onositoi. উক্ত প্ৰতিযোগিতাত অসম পুলিচ ফুটবল দলে অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ ফুটবল দলক ৩-১ গ'লত পৰাজিত কৰি চূড়ান্ত বিজয়ী হয়। দেওবাৰে অনুষ্ঠিত হোৱা চূড়ান্ত প্ৰতিযোগিতাখনি পৰিচালনা কৰে অসম ফুটবল সন্থাৰ খেল পৰিচালক ভাস্কৰ চাবুকধাৰা, দীপাঙ্কৰ ঢেকিয়াল ফুকন, আব্দুল মজিদ চৌধুৰী আৰু লাকি ৰঞ্জন বৰাই। উক্ত প্ৰতিযোগিতাত অতিথি হিচাপে উপস্থিত থাকে অসম ফুটবল সন্থাৰ কোষাধ্যক্ষ হিৰেন গগৈ, বিধায়ক মানৱ ডেকা আৰু অধ্যক্ষ আনন্দ মিশ্ৰা। লখিমপুৰ চেলেঞ্জ নাইট ফুটবল আৰম্ভ কৰিছিল নকাই ক্লাবৰ 75 বছৰ জয়ন্তী বৰ্ষ উপলক্ষে নকাই ক্লাব আৰু সহযোগী হিচাপে আমাৰ লখিমপুৰ জিলা ক্ৰীড়া সন্থা আছিল আজি এই খেলখন পাততে আমাৰ যিসকল ব্যক্তিয়ে সহায় কৰিলে মই এই মুহূৰ্তত তেখেতসকলক সোঁৱৰিবই লাগিব প্ৰথম কথা আমাৰ বিধায়ক মানৱ ডেকা ডাঙৰীয়া নোহোৱা হলে এনে ধৰণৰ এখন খেল ইমান দামী দামী টিম আনি আমি লখিমপুৰৰ খেলপথাৰত খেলুৱাটো সম্ভৱ নাছিল তেখেতৰ যি সহায় হে বিধায়ক হিচাপে নহয় আমাৰ এজন বন্ধু ভাতৃপ্ৰতিম বন্ধু হিচাপে মই তেখেতক নকাই ক্লাব আৰু লখিমপুৰ জিলা ক্ৰীড়া সন্থাৰ পৰা তেখেতক শ্ৰদ্ধাৰ সেৱা জনাইছো এই মুহূৰ্তত আৰু লখিমপুৰ জিলাখনৰ কাৰণে বিধায়ক মানৱ ডেকা ডাঙৰীয়াৰ অৱদান যথেষ্ট আছে এই মুহূৰ্তত আৰু আমি তেখেতৰ জৰিয়তে যথেষ্টখিনি কাম আমি লখিমপুৰ জিলা ক্ৰীড়া সন্থাই কৰি গৈ আছো সম্ভৱত এতিয়ালৈকে আৰু আমাৰ পাৰফৰম্যান্স এতিয়ালৈকে আমাৰ লখিমপুৰ জিলা ক্ৰীড়া সন্থাৰ ফালৰ পৰা পেৰিটো আমাৰ 44 সিনিয়ৰ দলৰ অসম সিনিয়ৰ দলত স্থান পাইছে আন্ডাৰ 13ত আমাৰ ছোৱালী খেলিছে আন্ডাৰ 17ত আমাৰ ছোৱালী খেলি আছে ইতিমধ্যে আমাৰ লৰাই এথলেটিক্সত কৰ্ণাটকত হোৱা নেশনাল জুনিয়ৰ এথলেটিক্সত আপোনাৰ গোল্ড মেডেল পাবলৈ সক্ষম হৈছে এনে ধৰণৰ যথেষ্ট আমাৰ পুৰস্কাৰ আমাৰ দিলালৈ আহিছে আমি আশা ৰাখিছো এই ক্ষেত্ৰত আমি বিধায়ক ডাঙৰীয়াই যিখিনি আমাৰ সহায় সহযোগিতা কৰিছে ভৱিষ্যত দিনটো আমি লখিমপুৰ জিলা ক্ৰীড়া সন্থাই পাম বুলি আমি আশা ৰাখিছো ধন্যবাদ আজি লখিমপুৰ চ্যালেঞ্জ ট্ৰফি ডিষ্ট্ৰিক্ট স্পৰ্টছ এছ'চিয়েচন আৰু নকাৰী ক্লাবৰ সহযোগত অনুষ্ঠিত হোৱা খেলখনৰ ফাইনেল খেল অনুষ্ঠিত হৈছে আসাম ষ্টেট ইলেক্ট্ৰিচিটি বোৰ্ড আৰু আসাম পুলিচৰ মাজত ইয়াৰ জৰিয়তে এটা দুটা বাৰ্তা যায় এটা হ'ল যে লখিমপুৰৰ ৰাইজক বা দৰ্শকসকলক এটা আমোদ দিয়াৰ প্ৰচেষ্টা কৰা হৈছে যে মানুহ ব্যস্ততাৰ মাজত থাকে আৰু খেলা ধূলাৰ প্ৰতি যেতিয়া আকৰ্ষিত হয় মানুহ নিয়মানুৱৰ্তিতা পালন কৰে দ্বিতীয়তে ইয়াৰ যোগেদি উঠি অহা প্ৰজন্মক আপোনালোকে দেখিব বহুত কণ কণ ল'ৰা ছোৱালী আছে উঠি অহা প্ৰজন্মক খেলৰ প্ৰতি আকৰ্ষিত কৰাৰ এটা প্ৰয়াস লোৱা হৈছে আৰু অহাবাৰলৈ আমি এই ফিল্ডখনত আমি পাৰ্মানেণ্ট লাইটৰ ব্যৱস্থা কৰিম কৰি গ্ৰীণ গেলেৰী কৰাৰ মই ব্যৱস্থা কৰি আছো জানুৱাৰী মানৰ পৰা মই কাম আৰম্ভ কৰিম বুলি ভাবিছো আৰু আশা কৰিছো এতিয়া যথেষ্ট অসুবিধাত খেলক ভাল পায় মানুহসকল আহিছে কিন্তু থিয় হৈ কিবা কৰি চাই আছে অহাবাৰ যাতে গ্ৰীণ গেলেৰী কৰি দিব পাৰোঁ তাৰ কাৰণে মই প্ৰতিশ্ৰুতি দিছোঁ জিলা ক্ৰীড়া সন্থাই নকাৰী ক্লাবৰ সহযোগত যি লখিমপুৰ চেলেঞ্জ ট্ৰফি আয়োজন কৰিছে খুব এটা সুন্দৰ পৰিৱেশ ইয়াত ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ দলমে আহি যোগদান কৰিলে আজি চূড়ান্ত খেলা অসমৰ দুটা আঘাৰী দল অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ স্পৰ্টছ ক্লাব আৰু অসম পুলিচ ব্লুজ দলৰ মাজত ইতিমধ্যে খেলা হৈ আছে প্ৰথমাৰ্ধৰ শেষ হৈছে দৰ্শকে এখন সুন্দৰ উপভোগ্য খেলা দেখিবলৈ পাইছে আমি আশা কৰিছোঁ যে লখিমপুৰ জিলা ক্ৰীড়া সন্থাত যেতিয়া পৰা মানৱ ডেকা ডাঙৰীয়া সভাপতিৰ দায়িত্ব ল'লে আৰু ভৱ গগৈ সম্পাদকৰ দায়িত্ব ল'লে তাৰ পৰৱৰ্তী পৰ্যায়ত আমি দেখিছোঁ যে লখিমপুৰৰ বহু প্ৰতিভাৱান খেলুৱৈ অসম ৰাজ্যিক দলত প্ৰতিনিধিত্ব কৰিছে আজি আমাৰ বাংগালোৰত হৈ থকা সিনিয়ৰ ছোৱালী ফুটবল প্ৰতিযোগিতাত লখিমপুৰ এগৰাকী খেলুৱৈ ইতিমধ্যে অসম দলক প্ৰতিনিধিত্ব কৰিছে তাৰোপৰি আণ্ডাৰ 15ত ল'ৰাৰ তিনিজন খেলুৱৈ লখিমপুৰৰ পৰা এবাৰ অসম দলক প্ৰতিনিধিত্ব কৰিছে ছোৱালী অনুৰ্ধ 15 বছৰত লখিমপুৰৰ ব্ৰীনা পেগুৱে অসম দলক প্ৰতিনিধিত্ব কৰিছে 17 বছৰ অনুৰ্ধত এগৰাকী খেলুৱৈ অসম দলক প্ৰতিনিধিত্ব কৰিছে যে বহু প্ৰতিভাৱান খেলুৱৈ অকল ফুটবল বুলিয়ে নহয় এথলেটিক্স খো কাবাডীকে আদি কৰি বহু খেলুৱৈ ইতিমধ্যে ৰাজ্যিক দলত প্ৰতিনিধিত্ব কৰিছে আৰু আমি আশা কৰিছোঁ যে এনেধৰণৰ ক্ৰীড়াৰ পৰিৱেশে অঞ্চলটোক এটা পৰ্যায়লৈকে লৈ যোৱাৰ লগে লগে এটা শান্তিৰ বাতাবৰণ সৃষ্টি কৰে সকলোৰে মাজত ভাতৃত্ববোধ গঢ়ি তোলে আৰু যাতে এনেধৰণৰ খেলে আমাৰ যিবিলাক প্ৰতিভা এতিয়াও বিকাশ হোৱা নাই তেনে প্ৰতিভাবিলাক বিকাশ হোৱাত সহায়ক হ'ব আমি আশা মাননীয় আমাৰ বিধায়ক জী মানৱ ডেকা সৰ কা এক বহুত अच्छा इनिशिएटिव लगा कि पूरा का पूरा लखीमपुर में स्पोर्ट्स का कल्चर बहुत स्ट्रांग है यहाँ पर जो स्पोर्ट्स एसोसिएशन और आप इस एरिया में आएंगे रोज़ शाम को या सुबह कभी भी आइए स्पोर्ट्स का बहुत अच्छा है तो इससे क्या होता है कि पुलिस के नाते मैं बताऊं कि एक सबका सारा यूथ जो है पॉजिटिव चैनलाइज हो रहा है उसका एनर्जी तो ये एक बहुत ही पॉजिटिव सिग्नल है किसी भी सोसाइटी के लिए और आई एम रियली एक्सपेक्टिंग कि इस तरह का माहौल बना रहे और यहाँ पे एक जो स्पेशली जो गलत चीज़ों में यूथ का ध्यान चला जाता है तो स्पोर्ट्स इज़ अ वेरी गुड पॉजिटिव इंगेजमेंट और जिसमें हमारे माननीय विधायक महोदय का बहुत ही बड़ा योगदान मैं देखता हूँ यहाँ पे। और आज यहाँ पे आप देख रहे हैं ACB का और असम पुलिस खेल रहा है तो इसलिए हम लोगों को भी यहाँ पे बैठ के वी आर ऑल्सो चीयरिंग अप लेट द बेस्ट टीम विन तो दैट्स व्हाट असम पुलिस क्रिकेट तो धरक आमार इंडियन मानुहे बेसिके खेले किन्तु आपुनी सुविधा आमी किमान দিব পাইছি হেতু এটা প্ৰশ্নৰ বিষয়। এতিয়া আমি নতুনকৈ সব দিখতে আমি খেল মহাৰণ পাতিছো আপুনি দেখিছে তাতো ক্ৰিকেট নাই খেল মহাৰণত ফুটবল আছে কাবাডী আছে ভলিবল আছে খোখো আছে এথলেটিক্স আছে এই গ্ৰাছৰুটলৈকে যদি আমি স্পৰ্টছটো নিব নোৱাৰো তেতিয়া আপুনি খেলটো পপুলাৰ কৰিব নোৱাৰে। সেই গ্ৰাছৰুটলৈ নিয়াৰ আমি ব্যৱস্থা কৰিছো যাতে তলৰ পৰা ল'ৰা ছোৱালী ওলাই আহি ডিষ্ট্ৰিক্ট লেভেল স্টেট লেভেলত যাব পাৰে তেতিয়া খেল পপুলাৰ হ'ব আৰু খেলৰ জৰিয়তে আজিকালি সংস্থাপনো পাব পাৰি। এইবাৰে নেশ্যনেল গেমছ যিমানে মেডেল পাইছে মুখ্যমন্ত্ৰী মহোদয়ে সবকে চাকৰি দিয়াৰ ব্যৱস্থা কৰিছে গ্ৰেড 3 গ্ৰেড 4ত গতিকে সেই তেনেকুৱা যাতে জব অপৰচুনিটিটো থাকিব তেতিয়া খেলৰ প্ৰতি এনে আকৰ্ষিত হ'ব। লখিমপুৰৰ পৰা ৰাহানৰি নামৰ ৰিপৰ্ট অসম আদিত্য।